নমস্কার মই ভুবন চন্দ্ৰ নদিয়াল আপোনালোকক মই স্বাগতম জনাইছোঁ নদিয়াল ব্লগৰ আন এটা ভিডিঅ'লৈ আচলতে বহুত দিনৰ পাছত বহুত দিনৰ বিৰতিৰ পাছত মই আকৌ আপোনালোকৰ বাবে এটা ভিডিঅ' লৈ আহিছোঁ গতিকে মই সকলোকে স্বাগতম জনাইছোঁ ৱেলকাম জনাইছোঁ মোৰ ভিডিঅ' মাজলৈ আৰু যদি আজি এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগে তেনেহ'লে কিন্তু ছাবস্ক্ৰাইব কৰি দিবলৈ পাহৰি নাযাব কাৰণ মই আজি ওলাই আছোঁ আমাৰ এখন ভাগৱতী সমাজৰ জিলা দি পালনাম এই মহাপালনাম ভাগলৈ ওলাই আছোঁ গতিকে সেইকাৰণে মই এয়া ড্ৰেছ পোছাক কৰি লৈছোঁ নামঘৰীয়া ড্ৰেছ পোছাক আমাৰ সামাজিক ড্ৰেছ পোছাকযোৰ পিন্ধি ল'লোঁ আৰু গতিকে যাবলৈ ওলাইছোঁ আৰু আপোনালোককো দেখুৱাম ময়ো চাম আমি বৰ্তমান এতিয়া ইয়াতে আহি পাই গ'লোঁহি সেই দূৰণিৰ পৰাই মই প্ৰথমে জয় জগতগুৰু শ্ৰীমন্ত শংকৰ বুলি সেৱা নিবেদন কৰি লৈছোঁ আৰু আপোনালোকক দেখুৱাইছোঁ ইয়াত চাওক গোটেই নামঘৰটোৰ চৌপাশে ভক্তপ্ৰাণ ৰাইজে ভৰি পৰিছে বাহিৰে ভিতৰে ভক্তপ্ৰাণ ৰাইজ মাত্ৰ ভক্তপ্ৰাণ ৰাইজ ৰাইজসকলৰ উদুলি মুদুলি বন্তি জ্বলোৱাসকলে বন্তি জ্বলাইছে ধৰ্মীয় আলোচনাত ভাগ লোৱাসকলে ধৰ্মীয় আলোচনাত ভাগ লৈছে আৰু অপেক্ষা কৰি আছে সেই গুণমালা মহান সিংহনাম গুণমালা কীৰ্তন ভাগলৈ আৰু গুণমালাৰ কীৰ্তনৰ পাছতেই আৰম্ভ হ'ব মহাপালনাম গতিকে তেনেকৈ আপোনালোকৰ জীৱনলৈও সুখ ভোগ এই জন্মত সুখ ভোগ আৰু পৰজন্মত মহামুক্তি আৰু কেনেকৈ শ্ৰৱণ কীৰ্তন কৰি বৈকুণ্ঠ যায় ধৰ্ম অৰ্থ কাম মুখ্য হবে ইয়াতে পায় গতিকে এই কলিযুগৰ মহাধৰ্ম মহাসমাজ মহা আদৰ্শ গুৰুজনে দি থৈ Thank you.
এনেকৈ ভকত বৈষ্ণৱ আই মাতৃসকল তৰুণ তৰুণীসকল নামত মগন হৈ পৰিছে, বিলীন হৈ গৈছে। গতিকে বৈকুণ্ঠৰ সেই নামভাগ ভকত বৈষ্ণৱসকলে কিদৰে আদৰি লৈছে আপোনালোকে দেখিছেই, আৰু চাই থাকক ভিডিঅ'টো শেষলৈকে। খুব সুন্দৰ এভাগ নাম আপোনালোকে আজি উপভোগ কৰিবলৈ পাইছে, হয়তো এয়া ভাগ্যৰ বলতেই, আৰু ময়ো উপভোগ কৰিবলৈ পাইছোঁ, হয়তো ভাগ্যৰ বলতেই এয়া ভাগ্যৰ ফল বুলি ধৰিছোঁ।